আজি প্ৰথমবাৰ তৰমুজটো কাটো বুলি উলিয়াই ললোঁ। কিন্তু প্ৰথমবাৰ কাটিছোঁ, কটনো পাৰিম ন, হ'লেও চেষ্টা কৰিছোঁ। দুই তিনিঘামান মাৰিলোৱে হ'লেও কাটা যোৱা দিছিল, সেইকাৰণে মোৰ বিয়াতে হাঁহি উঠিছিলে। তাৰপিছত কি হ'ল, এপিচ নহয় ওপৰেৰে ওলাইহে আহিল। ভাবিলোঁকে এপিচ এনেই পেলাই নিদিওঁ, খায়ে চাওঁ ৰহ। মিঠা আছিলে বাৰু, আচলতে মোৰ তৰমুজ কটাৰ কোনো আইডিয়াই নাছিলে, সেইকাৰণে মই কেনেকৈ কাটে সেইটো ক'ব নাছিলোঁ। লাষ্টত কাটি মেলি বুজিলোঁ যে তৰমুজ এনেকৈহে কাটে। তাৰপিছত মই ধুনীয়াকৈ দুফাল কৰি ল'লোঁ। দুফাল কৰিলেও কি হ'ব, এইটো তৰমুজ বেছিকৈ ৰঙা নাছিল, কিয় বা নাজানো, আপোনালোকে যদি জানে কমেণ্ট কৰিব। তাৰপিছত মই ধুনীয়াকৈ দুফাল কৰিলোঁ। তাৰপিছত আকৌ সৰু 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 টিকলা টিকলা কৰি মাক এইফালে মই দিবলৈ ৰেডি কৰিলোঁ, এইফালে মায়ে খালে, তাৰপিছত আকৌ ময়ো খালোঁ। এতিয়া আহিছোঁ কমেণ্ট দিয়াসকলৰ নাম ল'বলৈ। দিলমায়া গগৈ, কৃষ্ণা পালকি, নিকিতা, অবিনাশ শইকীয়া, তোমালোকলৈ বহুত বহুত মৰম। আৰু আজিলৈ ইমানেই, লগ পাম এটা নেক্সট মিনি ব্লগৰ সৈতে। বাই বাই, লাভ ইউ অল।